মোৰ ওপৰত নিউজ এটা ওলাইছে আমাৰ সন্মানীয় ফেৰেংগা ছাৰ ডাঙৰীয়াই। প্ৰথমতে তেখেতৰ এটা ভুল হৈছে, এক নম্বৰত মোৰ ঘৰটো একচুৱেলি গোৱালপাৰাত নহয়। মোক কৈছে তেখেতে যে ইলেকশ্যন টাইমত মোক হায়াৰ কৰি অনা বুলি কিনে। একচুৱেলি তেখেতৰ এইটো ভুল হৈছে, যিহেতু আমাৰ পি টি চিত চাৰিটা ডিষ্ট্ৰিকে আছে, তাৰে ভিতৰত মই এটা ডিষ্ট্ৰিক্টৰ আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট। তেখেতে মোক গোৱালপাৰাৰ পৰাই অহা বুলি কৈছে। একচুৱেলি মই গোৱালপাৰা নহয়, মোৰ ওদালগুৰি ডিষ্ট্ৰিক্টত ঘৰ, আমাৰ ফেৰগাঁও পোষ্ট অফিচ ফেৰগাঁও থানা টংলা পিন নম্বৰ 7845 মোৰ এড্ৰেছটো দিলোঁ। এটা বেয়া লাগিছে আৰু তেখেতে এটা কথা কৈছে যে মোক প্ৰমোদ বড়ো ছাৰৰ ওচৰত মই গৈ কেনে চেলেণ্ডাৰ কৰা বুলি কৈছোঁ। একচুৱেলি মইতো উগ্ৰমন্ত্ৰী নহয় চেলেণ্ডাৰ কৰিবৰ কাৰণে, এজ এ মই কৌতু শিল্পী হিচাপত আৰু যিটো আমি এটা কালচাৰেলৰ মই হাগ্ৰামা ছাৰৰ লগত ইলেকশ্যন সময়ত ঘূৰিছিলোঁ, কিন্তু মই তাত বি পি এফ বুলি কিনে জইন কৰা নাই। জাষ্ট মই ৰাইজৰ কাৰণে গৈছোঁ, ৰাইজক সোহাবৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু যিহেতু মানুহ হাঁহিব লাগে, কিন্তু মই বি পি এফত জইন কৰা নাই। আৰু মোৰ অধিকাৰো নাই যে ইউ পি পিবিলাক মই বেয়া বুলি ক'বৰ কাৰণে, মই ইউ পি পিবিলাক বেয়া বুলি কোৱা নাই, সেইটো দুখ লাগিছে। যিমান যি নহওক মই নিজৰে সন্তান, বি টি চিৰে সন্তান, আৰু বিশেষকৈ এতিয়া যিটো বাই ইলেকশ্যন আমাৰ হ'ব গৈ আছে এতিয়া কোকলাবাৰীত, সেইটো ৰাইজে ডিচিশ্যন ল'ব কাক ভোট দিব। এইটো মই গ'লে যে ভোটটো দিব সেইটো কথা নহয়, ৰাইজে ডিচিশ্যন ল'ব, আৰু যিটো ৰাইজৰ ওপৰত কামবিলাক চলি আছে এতিয়া ৰাইজে চাই আছে। মই এটা আশা কৰোঁ, যোনে নহওক চৰকাৰ যোনে নাথাকক, ৰাইজৰ কাম হ'ব লাগে, বাছ মই সেইটো বিচাৰোঁ। আপুনি প্ৰমোদ বড়ো ছাৰৰ ওচৰত চেলেণ্ডাৰ কৰা বুলি যি ক'লে, এই অভিযোগটো কোনে কৰিলে আৰু কিয় কৰিছিলে আপোনাৰ? এইটো আমাক এই ছাৰে ক'লে, ফেৰেংগা ছাৰে কৈছে। আৰু মই এটা কথা কওঁ, প্ৰমোদ বড়ো ছাৰক লগ কৰিলে যে মই ইউ পি পি এল হ'ম সেইটো কথা নহয়, কাৰণ তেখেতৰ এটা গুৰুৰ দায়িত্ব পৰিছে, বি টি চিৰ এতিয়া চিফ তেখেত, আৰু আমাৰ যিবিলাক অভাৱ অভিযোগ ৰাইজৰ হয় আমি ক'ব পাৰোঁ, বা মই এতিয়া কালচাৰৰ ক্ষেত্ৰত আছোঁ। এতিয়া তেখেতে যদি মই মাতি কিনে কয় যে বিপুল তই আহ অকণমান না, তই আমাৰ ৰাইজৰ কাৰণে কালচাৰৰ ক্ষেত্ৰত অলপ লাগি দি, তেতিয়া মই বেছি খুব ভাল পালোঁ হয় এইবিলাকত কোৱাতকৈ। সেইটো মই একচুৱেলি দুদিন আগত পাইছোঁ, কিন্তু মই এইটো প্ৰগ্ৰেমৰ কাৰণে ব্যস্ত আছিলোঁ অকণমান, যিটো সদায় মানে কালচাৰেল শ্ব' চলি আছে। যোৱাকালি আগৰ দিনাখন মোৰ জুবিন দাৰ লগত আছিলে লখৰাত, সেইটো দেখা পোৱাৰ পিছতে মই একো দিম বুলি ভবা নাছিলোঁ হেৰিটো, কিন্তু মোৰ এড্ৰেছটো সম্পূৰ্ণ উল্টাকি দিছে, সেইকাৰণে ক'ব লগা বাধ্য হৈ গ'ল, কাৰণ গোৱালপাৰাত ঘৰ বুলি কৈছে। তেখেতে জনাটো দৰকাৰ একচুৱেলি মোৰ ঘৰ ক'ত, তাৰ আণ্ডাৰতে মই পুৰো বি টি চিতে কৰোঁ সেইটো। আৰু বিশেষকৈ মোৰ ৰাজনীতিসকলক এটা অনুৰোধ, যাতে মোক যাতে বোকাচুটি ৰাজনীতিকোণ মোক নিনিয়ে, কাৰণ মই এজন শিল্পী, মই আজিকালি নহয় মই 22 বছৰ এতিয়া এইটো জগতত আছোঁ। আৰু বি টি চিৰে নাম লৈ সদায় যি মই জেগাত যাওঁ, মই তাতে কওঁ ওদালগুৰি ডিষ্ট্ৰিক্ট মোৰ ঘৰ, ডিষ্ট্ৰিক্ট বুলি কওঁতে মোৰ বি টি চি পুৰি যায়, সকলোৱে জানে, সেইকাৰণে অনুৰোধ কৰিছোঁ। আৰু একচুৱেলি ইউ পি পিলে যদি ভাল কাম কৰে, প্ৰমোদ বড়ো ছাৰে যদি ভাল কাম কৰে, তেখেতৰ মই গুণ গাম। আৰু মোক যদি তেখেতসকলে কেতিয়াবা মাতে যে বিপুল আহক, মই যাম, নিশ্চয় যাম, কোনো মই অকল যে বি পি এফ থাকিম সেইটো নহয়। কিন্তু মোৰ এটা কথা, হাগ্ৰামা ছাৰৰ যিখিনি দিনত তেখেতে কাম কৰিছে সেইকাৰণে মোৰ ভাল লাগে। আৰু মই কোনো পইচা পাতিৰ কাৰণে হাগ্ৰামা ছাৰৰ লগতো মই যোৱা নাই, হাগ্ৰামা ছাৰক মই 1 টকা লোৱা নাই, মই এইটো ডাঠিকেই ক'ব পাৰোঁ। আৰু পইচাৰ কাৰণে মই ৰাইজৰ ওচৰত মই সৰু হ'ব নোৱাৰোঁ, ৰাইজ মোৰ ডাঙৰ, আৰু সদায় ৰাইজৰ লগত থাকিম, এইখিনি মই ক'বলগীয়া। আৰু মোৰ এটা বেয়া লাগিছে, মোক মহ বুলি কৈছে, টেষ্ট খোৱা মহ, একচুৱেলি মই টেষ্ট খোৱা মহ নহয়। তেখেত যদি ভালকৈ চায়, মহতকৈ কিন্তু আৰু এটা ডেঞ্জাৰ বস্তু আছে, জোক। জোক যেতিয়া কামোৰে নহয় একদম গম নাপায়, মহে কামুৰিলে গম পায় ক'ত কামুৰিছে, খোজাই। কিন্তু জোক যেতিয়া খায়, টেষ্ট খালে তাৰমানে মাটিত পৰাৰ পিছতে গম পায় জোকে কামুৰিছে বুলি। মই কোনো হেৰি নহয়, কোনো মহ নহয়, মই হেৰি কৰা নাই, বহুত বস্তুৰ কষ্ট কৰিছোঁ। আৰু সদায় ৰাইজৰ লগত থাকিম, বি টি চি ৰাইজ মোৰ লগত আছে, অল অসম মোৰ লগত আছে, আৰু ৰাইজৰ কাৰণে সদায় সহবাৰ কাৰণে চেষ্টা কৰিম, মই এনেকুৱা আগবাঢ়ি যাম, আপোনালোকৰ লগত মই সদায় আছোঁ। নাই নাই, মই আগতে কৈছোঁ, মই কোনো দিন ৰাজনীতিকত মই নাযাওঁ, আৰু সেইকাৰণে মই জুইনো কৰা নাই। আৰু মই সদায় ৰাইজৰ লগত থাকি মই আগৰবাৰ বি টি চি ইলেকশ্যনলৈ কৈছোঁ যে মই কোনো দিন ৰাজনীতিকত মই ভৰি নিদিওঁ, জাষ্ট মই মিটিং চিটিঙত মোক মাতে মই যাওঁ, আৰু তেখেতসকলেও যদি মাতে মই তাতো যাম।